আলসারনো কি আর ইয়ার কারণ কেইটা কি হয় সেইটোই বিষয়ে আজি আমি ভিডিওটোত কথা পাতিম আর গোটেইখিনি কথা জানিবলৈ আপোনালোকে শেষলৈকে ভিডিওটো চাই থাকিব যদি মোৰ ভিডিওসবোৰ চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজত আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আলসার কি এতিয়া আমার মুখের ভিতর যে লাইনিং আছে বা স্কিন যদি যুক্ত মুখের ভিতর স্কিন তার যদি ব্রেক হয়ে যায় বা ডিসকন্টিনিউটি হয়ে যায় সেইটুক আলসার বলে কোয়া হয় যদি স্কিনত হয় তো স্কিন আলসার বলে কোয়া হয় আর যদি মুখের ভিতর হয় তো মাউথ আলসার বলে কোয়া হয় এইটো বহুত একটা পেইনফুল কন্ডিশন হয় খাবলৈ দিগদার হয় জ্বলা খাব নোৱাৰে বা টেঙা খালে দিগদার হয় ওভারঅল খাওয়াত বহুত দিগদার হয় আলসার হলে আর সেইটোর কারণে আমার বডিত নিউট্রিশনাল ডেফিসিয়েন্সিও হওয়া দেখা যায় এটা কোনটো জেনারেশন অফ পিপল বহুত কমনলি এফেক্ট হয় আমার ইয়াং জেনারেশনটোর এটা বহুত কমনলি হওয়া দেখা যায় কিন্তু এনেকুৱা নহয় যে ওল্ডার জেনারেশনত এটো নহয় কারণ কিটা বেলেগ হব পাৰে বাট ইয়াং জেনারেশনটো এটো বহুত কমনলি হওয়া দেখা যায় যদি আমি ইয়ার কারণ কেইটালৈ আহোঁ প্রথমটো কারণ হল স্ট্রেস এটা স্ট্রেসটো ফিজিক্যাল স্ট্রেস আছে আর মেন্টাল স্ট্রেস ফিজিক্যাল স্ট্রেস মানে আমার বডিটো যেটা স্ট্রেসত থাকিব মানে কোনোবা যদি খোৱা লোৱা টাইম টেবুলটো মেইনটেইন কৰা নাই সেইটোৰ কাৰণে গেষ্ট্ৰিকৰ প্ৰব্লেম হৈ গ'ল যেতিয়া গেষ্ট্ৰিকৰ প্ৰব্লেম হ'লে বা মুখৰ ভিতৰত এতিয়া এইটো আলচাৰটো হোৱা দেখা যায় বা যদি কিবা কেতিয়াবা জাংক ফুডছ বা কিবা এনেকুৱা খোৱা হয় যোনটোৱে পেটটো গৰম কৰি দিয়ে পেটটো গৰম হ'লে আমাৰ মুখৰ ভিতৰত সেই আলচাৰবোৰ হোৱা দেখা যায় নেক্সট আমি আহোঁ মেণ্টেল ষ্ট্ৰেছত সেইটো বহুত কমন হয় আমাৰ ইয়াং জেনেৰেশ্যনত কাৰণ কেলৈ ফাইনেন্সিয়েল ষ্ট্ৰেছ থাকে এক্সামৰ ষ্ট্ৰেছ থাকে জবৰ টেনশ্যন বহুত ধৰণৰ টেনশ্যন থাকে কোনোবা নুশু টোপনি পূৰা নহয় যোনবোৰ ৰাতি ৱৰ্ক কৰে ছিকিউৰিটি গাৰ্ডছ হওক বা ড্ৰাইভাৰ্ছবোৰ হওক যোনে ৰাতি কাম কৰে টোপনি পূৰা নহয় তো কনষ্টেণ্টলি এটা মেণ্টেল ষ্ট্ৰেছত থাকে তেতিয়াও এই মুখৰ ভিতৰত আলচাৰটো হোৱা দেখা যায় তাৰপিছত যদি আহোঁ আমি স্মকিং কৰিলে স্মকিঙৰ যোনটো হিট হয় সেই হিটটো আমাৰ অৰেল মিউকজাটো বহুত বহুত এফেক্ট কৰে মানে ডিষ্টাৰ্বড কৰে ব্ৰেক কৰিব পাৰে যিটো কাৰণে সেই হিটটোৰ কাৰণে আলচাৰটো হোৱা দেখা যায় তাৰপিছত আমাৰ যেনেকৈ প্ৰথমটো মই ক'লোঁ গেষ্ট্ৰিকৰ প্ৰব্লেম আৰু যদি আমাৰ বডিটোৰ ভিতৰত যদি কিবা অৰ্গেনছবোৰ যেনেকৈ আলচাৰেটিভ কলাইটিছ হয় ক্ৰনছ ডিজিজ এইবোৰ কিছুমান বেমাৰ আছে যিটো আমাৰ গেষ্ট্ৰ' ইণ্টেষ্টাইনেল ট্ৰেক্ট হয় আমাৰ খাদ্যনলী সেইবোৰ যদি কিবা এটা প্ৰব্লেম হয় তেতিয়াও এইটো প্ৰব্লেমটো হয় তাৰপিছত ডেফিচিয়েঞ্চিছ নিউট্ৰিশ্যনেল ডেফিচিয়েঞ্চি যেনেকৈ আইৰণ ডেফিচিয়েঞ্চি ফলিক এচিড ভাইটামিন B1 B2 B6 B12 সেই ডেফিচিয়েঞ্চিছবোৰ হ'লেও মুখৰ ভিতৰত বহুত এনেকৈ বহুত আলচাৰ হোৱা দেখা যায় এতিয়া যদি কাৰোবাৰ এবাৰ প্ৰথমবাৰৰ কাৰণে হৈছে সেইটোক আমি ক'ম এপথাছ ষ্টোমেটাইটিছ বুলি বা এপথাছ আলচাৰ বা কাৰোবাৰ যদি সঘনাই এইটো হৈ থাকে তেনেহ'লে সেইটোক ৰেকাৰেণ্ট এপথাছ ষ্টোমেটাইটিছ বা ৰেকাৰেণ্ট এপথাছ আলচাৰ বুলিও কোৱা হয় এতিয়া ইয়াৰ ট্ৰিটমেণ্টনো কি এইটো কেনেকৈ ঠিক কৰিব পৰা যায় প্ৰথমতেতো এণ্টি অক্সিডেণ্টছ থকা খাদ্যবোৰ বহুত খুব খাব লাগিব যেনেকৈ গাজৰ হওক বা তিয়ঁহ বিলাহী সেইবোৰ খুব খাব লাগিব আৰু তাৰপিছত যদি আমি মেডিচিনেল ট্ৰিটমেণ্টত যাওঁ তেনেহ'লে যিবোৰ এণ্টি অক্সিডেণ্টছ টেবলেটৰ ফৰ্মত আহে বা কেপচুল হেনো সেইবোৰো ল'ব পাৰে আৰু নহ'লে মাউথ ৱাশ যিবোৰ মেডিচিনেল মাউথ ৱাশ পায় থাকে সেইবোৰ মেডিচিনেল মাউথ ৱাশবোৰ ইউজ কৰিব পাৰে আৰু টপিকেল অইণ্টমেণ্ট লগাব দিয়া হয় মুখৰ ভিতৰত এনেকৈ যিবোৰ ষ্টিৰইড থকা টপিকেল অইণ্টমেণ্ট আছে সেই অইণ্টমেণ্টবোৰ দিয়া হয় আৰু নহ'লে কিছু কাৰোবাৰ যদি ক্ৰনিক ফৰ্ম হৈ যায় মানে কাৰোবাৰ যদি বহুত পুৰণা মানে হয়তো সঘনাই হৈ থাকে সেইবোৰত একো কাম নকৰে সেইবোৰত কি হয় আমি ছিষ্টেমিকেলি দিব লাগে মানে টেবলেটছ খাবলৈ দিব লাগে যিবোৰে মানে ভিতৰৰ পৰা বস্তু ঠিক কৰি আনে এইখিনি আলচাৰৰ কথা ক'বলৈ আছে যিটো এটা বহুত কমন প্ৰব্লেম হয় যদি এনেকুৱা কোনোবা প্ৰব্লেম হৈ আছে আপোনালোকে দেখাব পাৰে কাৰণ ক্ৰনিক ফৰ্ম হ'লে এইটো ট্ৰিট কৰাও দিগদাৰ হয় যদি ইনিচিয়েল ষ্টেজতে আছে তেনেহ'লে বা যদি বেছি দিন হোৱা নাই তেতিয়াহ'লে এইটো ট্ৰিট কৰিবলৈও ভাল হয় যদি এনেকুৱা কিবা প্ৰব্লেম হৈ আছে তেনেহ'লে আপোনালোকে ডেণ্টিষ্টৰ পৰা পৰামৰ্শ ল'ব আৰু তেওঁ যি ট্ৰিটমেণ্ট বা যেনেকৈ কয় সেইখিনি আপোনালোকে ভালকৈ কৰিব নিশ্চয় যদি কিবা এনেকুৱা প্ৰব্লেম হৈ আছে আপোনালোকে সকলোৱে ভাল পাব যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজত আৰু মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব ধন্যবাদ